मैं माइना आपनलोक सकलोके स्वागतम जानाइछो मोर अन्य एटा भिडिओर सैते आज जोनटो भिडिओ लै आहिछो आशा करो आपनलोक सकलोए बहुत बेसि भाल पाबो लगते आपनलोक उपकृत हब। मैं भाबिछो घरत आज एने आसो जिहेतु सान्डे हय मैं चुलित कि लगाओ कि नलगाओ आपनलोकर लगतो बोलो शेयर करो तेंते बोलक भिडिओटो स्टार्ट करो। ताजमहल खाजिसे बुकुरे कारेंगत खुनारी खपुने जबा फुल चिंगी आनिल पटत के फुल तो बेसि लब कारण पेस्ट तो भल्ड मानने बीजल टाइप है मिहि है सानी बहुत बेसि भल है बीजल बेसि हो जाए ते भिडि चाय रखो इतना मैं कटि अना जबा फुल भलिया धुई लम कारण बहुत मैं धूलि थके न भल्ड धुई लग लगे फूलो दिब এনেদরে মই কাটি লছো কারণ মিক্সিত দিওঁতে মানে ডাঙৰকে দিলে পাতটো ভালদৰে মিহি নহয় এনেকে মই কুটি পিনি মিক্সিত দি ধুনীয়াকৈ পেষ্টটো বনাই লম। আপোনালোকে এনেদৰে ভালদৰে কাটি ল'ব লগতে পানী অকণো দিব যাতে ভাল হয়। মই আমলা লছিলোঁ আমলা পানী অকণো দিছোঁ কাৰণ পেষ্টটো আমলা পানীৰে দিম তেওঁ ভালদৰে মিক্সিত পিছি লওঁ। ভালদৰে মিক্সিত পিছি ললোঁ এতিয়া মই ইয়াত এলোভেৰা দিম। এলোভেৰাটো দিয়াৰ আগত মই ভালদৰে জেলখিনি উলিয়াই লম। এয়া মই জেলখিনি উলিয়াই লৈছোঁ ভালদৰে মই এতিয়া আকৌ জবা ফুলত দি দিম দি পিনি আকৌ মই মিক্সিত মাৰি দিম হৈ গৈছে। ইয়াতে মই এতিয়া আমলা লৈছিলোঁ আমলা পানী অকণো দি দিছোঁ এনেদৰে ভালকৈ সানি লৈ চুলিত লগাব। চুলিখিনি বহুত ভাল হ'ব দীঘল হ'ব লগতে উফিৰ সমস্যা নাইকিয়া হ'ব আৰু চুলিখিনি বহুত সিল্কি হ'ব এনেদৰে লগাই চাব। এই হেয়াৰ পেকটো সনাৰ আগত চুলিখিনি অলপ মই ফনিয়াই লৈছোঁ ফনিয়াই ল'লে ভাল হয় সানিবলৈ তাৰপিছত মই হেয়াৰ পেকটো লগাম এনেকৈ ফনিয়াই লৈছোঁ এতিয়া মই হেয়াৰ পেকটো চুলিৰ গুৰিৰ পৰা আগলৈকে সানিম এয়া চুলিৰ গুৰিত ভালদৰে সানি ল'ব গুৰিৰ পৰা আগলৈকে সানিব লাহে লাহে সানিব সানোতে মই বাহিৰত লগাইছোঁ ভিতৰত এইবোৰ সানিলে মায়ে গালি দিব লেতেৰা হয় যে। জবা ফুল আমাৰ চুলিৰ কাৰণে খুবেই ভাল হয় কিয়নো জবা ফুলত প্ৰচুৰ পৰিমাণে ভিটামিন পোৱা যায় আৰু ভিটামিন চিয়ে আমাৰ চুলি সৰা সমস্যাবিলাক দূৰ কৰে আৰু এলোভেৰাই বহুত আমাৰ মানে এলোভেৰাই বহুতো আমাৰ মানে খহু খজতি ছালৰ সমস্যাবিলাক মানে নাইকিয়া কৰে এনেদৰে হেয়াৰ পেকটো সপ্তাহত দুদিন তিনিদিন লগাই থাকিবচোন চুলিখিনি বহুত ভাল হ'ব দীঘল হ'ব এতিয়া মই লগাইছোঁ
এনেদৰে মই এঘণ্টামান চুলিত লগাই থৈ দিম। মানে এই হেয়াৰ বেগটো লগোৱাৰ পিছত চুলিখিনি বহুত মানে পাতল পাতল লাগে। মই ধুই পিনি আপোনালোকক দেখুৱাম বাৰু চুলিখিনি কেনেকুৱা এটা মানে উজ্জ্বলতা দেখা দিয়ে। আৰু এয়া থাকি যোৱাখিনি এনেকৈ মই পেলাই দিয়া নাই, ছালত লগাইছোঁ এল'ভেৰা। হয় মানে এল'ভেৰা জেলখিনি লাগি আছে, ইয়াত মুখৰটো সানি দিছোঁ, চকু গুৰিটো লগাব ভাল হয়, ছালখন বহুত মিহি কৰে এল'ভেৰাটো লগালে। এতিয়া বতাহ মাৰি থাকে ন, শুকাই যায়, সেইকাৰণে মাজে মাজে এল'ভেৰা লগাব লাগে, ছালৰ কাৰণে বহুত ভাল যে। এনেদৰে মই পেলাই দিয়া নাই আৰু, সানি দিছোঁ। এয়া মই চুলিখিনি ধুই আহিলোঁ, চাওকচোন চুলিখিনি কিমান চিল্কি হৈছে। আৰু মই কণ্ডিচনাৰ ইউজ কৰা নাই, কিমান পিছল পিছল লাগিছে। আৰু এনেকৈ আপোনালোকে লগাই চাবচোন সপ্তাহত 2-3 দিনমান, তেতিয়া বহুত ভাল ফল পাব, চুলি সৰা সমস্যা নাইকিয়া হ'ব আৰু চুলি ফটা সমস্যাবিলাকো নাইকিয়া হ'ব। যদি মোৰ ভিডিঅ'টো ভাল পায় আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব। বাই বাই।